Namaskar, my priyanka devi bora apnaluk sokoluke punorbar swagatam janaisu putola vlogor onnoiti video loi akha koru apnaluk sokolure bhal bohut joakali mor montu bohut be asile karan jehetu putamani ghorat nai aji ahibo mor logor dujoni tonglar pora ahibo mor mar ghor tongla apnalukok dekhuaisilu tarpor ahibo aro ejoni hoise mor school friend ami ekalage porisu class 5 or pora bharti moi ahile sineki korai dim baro aro ejoni hoise nivedita moi college lock by Sutai, it's first year lock by Sutai. Tetia Hale video to side give a hecolo skip no karako, Aru moi parile video to day 1, day 2, day 3, naked decoble, sister Korim, Karanapanalke, quit hack as a video will have both suti hoi, hoi baro etadin decoble gola, a lop suti hoi, Karan etadin muti video korimon wari, a tar mazopa, a local of Kisman Koribopari, or taku edit korote, katiguti hokonman hoigoi video to a karne, jodi paromo a video to decolia korim, tetia video to side ago. অকনি পেহি আহিছে আৰু আমাৰ টিনৱে ওপৰৰ পৰা দেখিলে আৰু তাক ৰখাব কাৰণে হি অকলি দৌৰি দৌৰি গৈছে সুৱা অকলে লৰা আহি গৈছে কিট কিট এয়া ভাৰতি আহি গল নিবেৰিতা অহাকালি আহিব আমাৰ টিনৱে ইহতক বিয়াৰ সময়ত লগ পাইছিলে যিহেতু 12টা বাজি গল এতিয়া মই তাই সাহটো দি ভাতৰ জুগাৰ কৰো আৰু প্লেটত কাখত হে প্ৰসাদ দিছো নামঘৰৰ প্ৰসাদ আছিলে আৰু ভাৰতি আৰু কণী পেহি আৰু তিনিয়ে বহি কথা পাতি আছে গৰম পৰিলি ভাত বনাই আছো এতিয়া বেছি বিখেকে কোনো কৰো দালি আলু ভাজি মাছ ফ্রাই এনেকে সিম্পল কে এতিয়া খাম আৰু ভাৰতিক তেনেকে খুৱাম পিছত ৰাতিলে কিবা তা যদি কৰো আৰু তাই থাকিব কেদিনমান গতিকে খুৱাম লাহে ধীৰে আৰু গৰম ইমান পৰিছে মোৰ চুলি মানে মোৰ চুলি বান্ধিব লগা হৈ গল আৰু মোৰ জিমান ষ্টাইলত চুলি না কাটিলেও মোৰ আগৰ পৰা এইটো স্বভাৱ মানে মই চুলি বান্ধুৱে কাৰণ যেহেতু মই আগৰ পৰা মানে Anytime মই চুলি বান্ধিয়ে আছিলোঁ আগতে মই চুলি মিলিলে মানে অলপমান দিগদার পাও মানে হেকা আলু ভাজিখন বনালো আৰু এইফালে মাছ মই ভাত দিয়াৰ আগত ফ্রাই কৰি দিম লগতে দালিখিনি বইল কৰি ৰাখিছো এখিনি হলে ভাত হৈ গ'ল আৰু ভাত বনুয়া হৈ গল ভন্টিবাই ভাত দিব ৰেডি কৰি আছে তাৰ মাজতে এবাৰ বিছনাত বাগৰিছো দুই দিন কো মায়া মোহ বৰে পাছি কোহ কো ঘিনতং ঘিনতং মাদল বাজাও আজি ভাত খাওতে অকণমান দেৰি হল আমাৰ বনাওতেও দেৰি হৈছে বাৰু তেতিয়া হলে আমি খাই লওঁ তাৰ পিছত লগ পাই আছো এতিয়া সাড়ে চারিটা বাজিছে আৰু অকনি পেহি যাবলৈ ওলাল ভাত খাই মেলি অকণমান জিৰণি ললে বাৰু আনফালে আমাৰ ছোৱালী কাৰোবাৰ লগত কথা পাতি আছে ধ্ৰুৱৰ লগত কথা পাতি আছে মানে ভাইটি Hello everyone, good evening. My Sadome Club Pindilusu, a conman Rastale Kuskahevazo, Bia Pisot Bia to my Bosor Huane, Kinto Azilike Moy Gator Bahirot Ulai Puane, so as if Hartia his a carnival of Lizon. আমি ফুৰি আহিলো আৰু এয়া ভণ্টিবাৰ ভাৰতীয় বহি একেলগে চিনেমা চাই আছে আজি ভিডিওটো মই মানতে হেক কৰিলো আশা কৰো আপোনালোকে চাই ভালেই পালে আজি মই ডে 1 টো দেখুৱালো মই আজিৰ দিনটো কি কৰিলো মই আজি আপলোড কৰিছো ডে 2 টো মই নেক্সট ভিডিওত দেখুৱাম তেতিয়া হলে ভিডিওটো যদি ভাল লাগিল তেতিয়া হলে লাইক কমেন্ট শেয়ার কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়া হলে আপুনি কোন ঠাইৰ পৰা মোৰ ভিডিওটো চাই আছে কমেন্ট এটা কৰি নিশ্চয় জনাব আৰু কেইদিনমান মই নিয়মিতভাৱে ভিডিও দিব নোৱাৰিম কাৰণ মোৰ দেউতাৰ গাটো অকণমান বেয়া হৈ আছে
আপোনালোকে ভগৱানৰ ওচৰত ভাবিব তেওঁ যাতে সোনকালে সুস্থ হৈ উঠে। আৰু আপোনালোকে প্লিজ ভাবিব, ভিডিঅ'টোত নকওঁ বুলিও মই এষাৰ কথা কৈছোঁ, কাৰণ ভিডিঅ'টো নিশ্চয় বহুতকেইজন মানুহে চাব, গতিকে বহুতকেইজন মানুহে ভাবিলে নিশ্চয় ভগৱানে শুনিব, সেইকাৰণে আপোনালোকে প্লিজ এবাৰ হ'লেও ভাবিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম।